সভ্যতাৰ পোছাক পিন্ধা এটা নগ্ন ফকীৰ মই ঢাকি ৰাখিছোঁ কাঁইটেৰে কোবাই যোৱা এটা শৰীৰ, এটা মন আৰু এডাল শিকলি। কাঁইটৰ খোজত বেৰিঙি অহা তেজবোৰে গাতে ৰং সলায়, ৰঙাৰ পৰা ক'লালৈ। ঘৰৰ ছালখন নোহোৱাৰ দিন ধৰি ৰ'দ বৰষুণৰ অনুভৱ নোহোৱা হ'ল। বিজুলীৰ পোহৰত জুমি চাওঁ জীৱনটোক, ধুমুহাজাকৰ সৈতে উমলো, পাৰ হৈ যায় এটা এটাকৈ দিন। নাই কোনো হাবিয়াস, নাই কোনো অভিলাষ, পথৰ কাষতেই মোৰ অনাবিল আনন্দ। খালী হাতখনৰ বাবে আত্মীয়তাৰ চাদৰখন কাঢ়ি নিলে, কংক্ৰিটৰ মঞ্চত অভিনয় নকৰাৰ বাবে ফকীৰৰ নাম দিলে। নাই কোনো আক্ষেপ, নাই কোনো ভ্ৰক্ষেপ। কাৰ ক'লা ছালখনত আয়ে কেতিয়াবা বৰষুণ দি ধুৱাই, ৰ'দ দি শুকুৱাই আৰু বতাহ জাকৰ লগত অহা ধূলিৰে মোক নকৈ সজায়। সেইবাবেই মই পেটৰ তৃপ্ততাতকৈ আত্মাৰ তৃপ্ততাৰ বহন পিন্ধো। জানো মাথো মই মাত্ৰ দুটা দিনৰ ব্যৱধান ৰজা আৰু ফকীৰৰ।